Hello friends, apnalo hokoluke a new creation YouTube channel loi swagatam janaisu aru aji ami ehomote goi asu picnic khabole kot goi asu lahe lahe gom pabo
বন্ধুসকল যদি প্ৰথমবাৰৰ বাবে আপোনালোকে মোৰ চেনেল চাইছে তেনেহ'লে ছাবস্ক্রাইব কৰক যাতে আগন্তুক ভিডিঅ'বিলাক আপোনালোকে দেখা পাব পাৰে আৰু কমেণ্টছত আপোনালোকৰ মৰমবিলাক জনাব আৰু এইখিনিতে আমাৰ আজিৰ এই ভিডিঅ'টো আমি সামৰণি মাৰিব লৈছোঁ।